নমস্কাৰ আৰু স্বাগতম জনাইছোঁ সাগৰিকা গোস্বামী চেনেললৈ। আৰু আজিৰ এই ভিডিঅ'টো মই আপোনালোকক এটা প্ৰশ্ন সোধাৰ কাৰণে আচলতে লৈ আহিছোঁ। এতিয়া কথাটো হৈছে যে যোৱা এটা ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে 22 তাৰিখৰ পিছত যেতিয়া মোৰ এক্সাম শেষ হ'ব তেতিয়া গাৰ্ল ইজ গ'ল্ড মোৰ যিখন ইণ্ডিয়া বুক অফ ৰেকৰ্ড প্ৰাপ্ত শ্ৰুতি চলচ্চিত্ৰ হয় সেইখন আপোনালোকৰ ওচৰত মই আপলোড দিম, অৰ্থাৎ ইউটিউবত আপলোড দিম। কিন্তু এতিয়া কথাটো হৈছে এইকেইদিনত মোক বহুতকেইজন ব্যক্তিয়ে জনাই আছে যে যিহেতু ইণ্ডিয়া বুক অফ ৰেকৰ্ড প্ৰাপ্ত হয় এইখন শ্ৰুতি চলচ্চিত্ৰখন, গতিকে আনুষ্ঠানিকভাৱে যদিহে আমি অপেনিং কৰিব পাৰোঁ আৰু ইনিগ্ৰেশ্যন কৰিব পাৰোঁ তেতিয়াহ'লে বেছি ভাল লাগিব। আৰু কথাটো ময়ো ভাবিছোঁ, লগতে মোৰ মা দেউতা ছাপৰ্ট কৰিছে। কিন্তু কথাটো হৈছে এতিয়া পৰিৱেশ খুবেই বেয়া হৈ আছে, গতিকে আমি যদি আনুষ্ঠানিকভাৱে কৰিব লাগে তথাপি আমি অনুষ্ঠানিকভাৱে কৰিব লাগিব, খুব অনুষ্ঠানিকভাৱে। গতিকে কথাটো অকণমান চিন্তা চৰ্চা কৰি থকা হৈছে আৰু সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই মই ডিৰেক্টলি ইউটিউবতে আপলোড দিম নে অনুষ্ঠান পাতি পেলাই আপলোড দিম। গতিকে আপোনালোকৰো অকণমান মই কমেণ্টটো বিচাৰিছোঁ, গতিকে আপোনালোকে কমেণ্ট কৰি পেলাই জনাওক যে কেনেকৈনো দিয়াটো ভাল হ'ব বা আপোনালোকে কেনেকৈ দিয়াটো বিচাৰে। গতিকে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি পেলাই জনাওক, তাৰপিছত মই মোৰ সিদ্ধান্তটো জনাই পেলাই আপোনালোকক অতি সোনকালে গাৰ্ল ইজ গ'ল্ড উপহাৰ দিয়াৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।